সকলকে স্বাগতম জানাইছো ভাস্কৰলৈ ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ। আৰু আপোনালোকে দেখা পাইছে এইবিলাক আমি পানীৰ মাজত থাকিব লগা হৈছে। আপোনালোকে ভাবিছে চাগে এয়া গুৱাহাটী, কিন্তু এয়া গুৱাহাটী নহয়, এয়া বিজনী। বিজনীৰে এক নং খাটিয়ানগুৰি বুলি কয় আমাৰ এইখিনি ঠাই। বাঢ়নী পানী চাওক কেনেকুৱা হৈছে অৱস্থা। আৰু মোৰ লগত আছে গুণিন আছে, গুণিন গুণিন আছে। আৰু সেই আগত ঘৰটো যে দেখা পাইছে তাত ভবিনক লগ পাম, ভবিন আছে তাত। গুণিন মই এতিয়া খোজকাঢ়ি গৈ আছোঁ, খোজকাঢ়ি আহিলোঁ। আজি চাইকেল উলিওৱা নাই, চাইকেলখন উলিয়াম বুলি ভাবিছিলোঁ, কিন্তু গোটেই ৰাস্তাবোৰ বেয়া হৈ আছে, তাৰ বাবে উলিয়াব পৰা নাই। আৰু দেখিছা নবহতে জাকৈ বাইছে। এইটো এটা চুইচ গেট চাওক, চুইচ গেট। চুইচ গেটত কাৰেণ্ট চাওক কেনেকুৱা। Thank you.
আমি আগ্রহ করা না যায় ফটোর কারণে আমি আগ্রহ করা না যায় ইমান ফট হয়েছে এটো অনারু কইছ এ বৈতলি মাছ বহুত যদি তারপর আহি এটা অল্প পথাৰ পিনে যাম আগত গুণিন আছে ভবিন আছে সিহঁত ওলাইছে যোৱাকালি ৰাতিৰ এটা বিজুলী থেৰেকনিত এটা টাইম লেপ্স আছিল টাইম লেপ্সটো আপোনালোকে চাই লওক বহুত দিন পিছত ইপিনে আহিছোঁ ইপিনে আমি আগতে আহিছিলোঁ আড্ডা দিছিলোঁ কথা পাতিছিলোঁ মাজে সময়ে কেতিয়াবা ভবিন আছে ভবিন ছোৱালীক মেছেজ কৰাত ব্যস্ত আছে আৰু আপোনাৰ আমাৰ চেনেলটো 10,000 ছাবস্ক্ৰাইবাৰ হ'বলৈ মাত্ৰ 1600 মানহে ছাবস্ক্ৰাইবাৰ লাগে বেছি নাই তো আপোনালোকে শ্বেয়াৰ কৰি দিব আমাৰ চেনেলটো আৰু সকলোৱে ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিলে তাতে আমি আৰু নতুন নতুন ভিডিঅ' বনাই যাবলৈ উৎসাহ পাম বৰষুণটো আকৌ আহিলে ইপিনে চাওক পথাৰত কি অৱস্থা আপোনালোকে যেতিয়া আমাৰ ফেচবুক পেজ ভাস্কৰ লুইত এতিয়াও লাইক কৰা নাই ফ'ল' কৰা নাই আপোনালোকে ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামত আমি আছোঁ ভাস্কৰ লুইত ইউটিউব আপোনালোকে ফ'ল' কৰি ল'ব তো তাত আমি ষ্টৰিবিলাক দি থাকোঁ ষ্টৰিবিলাক পাব আপোনালোকে এইটো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগ পাম আন এটি নতুন ভিডিঅ'ত আজিলৈ এৰিছোঁ জয় অসম।